যিটো কাৰণে আহিছিলোঁ পেইন ৰিলিফ বেকৰ পেইনৰ কাৰণে মানে বহুত আৰাম আছে। हेलो फ्रेंड्स नमस्कार आज मैं मोर सेंटर गुवाहाटीर পৰা আৰু এবাৰ সো আমাৰ তাত এজন পেশেন্ট আহিছে তেখেতৰ পৰা জানিম কথা পাতিম এই গোটেই এটা কথা আপুনি নকনো সো নমস্কাৰ নমস্কাৰ। কি নাম আপোনাৰ? মোৰ নাম অনুপম চৌধুৰী। অনুপম চৌধুৰী। ওকে ক'ৰ পৰা আহিছে আপুনি? মই গুৱাহাটী। কি কৰে আপুনি? মই এজন বেংকাৰ হয়। বেংকাৰ হয়। ওকে সো ইয়াতে কিয় আহা হ'ল কি কাৰণত আহা হ'ল এই কাৰণটো অলপ জানিবলৈ বিচাৰিম। তাৰমানে মোৰ বেক পেইন আছিলে মানে মোৰ বেংকাৰ্ছটো জানি আপোনালোকে চেটিং জব চেটিং জব হয়। তাৰমানে এই ভিডিঅ'টো বেংকাৰ্ছৰ কাৰণে মেইনলি হয়। তাৰপিছত দেখিলোঁ লাহে লাহে অলপ বাঢ়ি গ'ল। এদিন দেখিলোঁ মই আপোনাৰ ছ'চিয়েল মিডিয়াতে মই ছাৰৰ ওচৰত গৈ চাওঁ আহি সেয়া আৰু মোৰ মনত যিটো বিশ্বাস আছিলে ভাল পাইছোঁ এতিয়া আৰাম আছে। পেইন কিলাৰ কিবা লৈছে নেকি? মই একোৱে লোৱা নাই। সো কেইটামান সেশন লোৱাৰ পাছত তেখেত আৰাম পালে নাই? ভৰিলৈকে গৈছিল নেকি? নাই লোৱা নাছিলে, খালি কঁকাল হৈছিলে। অনলি ফৰ বেক পেইন। সো আপোনাৰ যদি বেক পেইন আছে তেনেহ'লে এই ভিডিঅ'টো আপুনি ভালকৈ চাব লাগিব। ৰাইট? বেছি বৰিং নকৰোঁ আপোনালোকক, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, কিছুমান টিপছ দেখাম, আশা কৰোঁ ভাল লাগিব। ভাল লাগিলে শ্বেয়াৰ কৰি দিব। শ্বেয়াৰ কৰিলে কাৰোবাৰ আৰু বিষ ভাল হৈ যাব। ৰাইট? Loose. Yes. Loose. Yes. Loose. Yes. बस এতিয়া আমি খোজ কাঢ়িব লাগিব, খোজ কাঢ়ি পেলাই আমি ফিডবেকটো দিব লাগিব। ষ্টাৰ্ট কৰোঁ। মানে যিটো কাৰণে আহিছিলোঁ পেইন ৰিলিফ বেকৰ পেইনৰ কাৰণে হয় তো সেইটো মই ভাল মানে বহুত আৰাম আছে। চিয়'ৰ সময়ত আমাৰ বডিটোক মেইনটেনেঞ্চ দিব লাগিব। মেইনটেনেঞ্চ ইন দ্য চেন্স অফ এক্সাৰচাইজ, ষ্ট্ৰেচিং, য়োগা, ৰাইট? চ' আজি ট্ৰিটমেণ্ট লৈ পেলাই এটা মানুহ বিষ যদি ভাল হৈ যাব পাৰে তো সেই মানুহ কালি বেয়া ধৰণৰ পশ্চাৰ বা ধৰক নিজকে মেইনটেইন নকৰাৰ কাৰণে আকৌ বিষ হ'ব পাৰে। ৰাইট? চেমলে জৰ্ডিছৰ ভাল হয় আকৌ হয়, কিন্তু আমি যদি মেইনটেইন কৰি থাকোঁ তেনে নহয়। ৰাইট? চ' ইয়াতে অহা আগত যিকেইটা মেইনটেনেঞ্চ বা যিকেইটা মানে কাৰেকশ্যনছ কৰিব লাগে সেইকেইটা আপুনি গম পাইছিল নেকি? কেনেকৈ শুব লাগে, খাব লাগে, উঠিব লাগে, বহিব লাগে, গাড়ী কেনেকৈ চলাব লাগে, একো নাই। যদি প্ৰতি এটা মানুহে তেনেকৈ নলেজ গোটেই পায় বিশেষ হ'লেও ঘৰতে ভাল হৈ যাব। চ' আমি চেষ্টা কৰোঁ সেইটোৱে যে আমাৰ প্ৰতি এটা অসমবাসী এনেকুৱাতো ক'ব নোৱাৰি যে চবৰ বিষ গায়ব হৈ যাব, তেনেকৈ মানে চেষ্টা কৰিব পাৰি যে পেইন ৰিলিফ হ'ব এণ্ড মেইনটেইন কৰিলে ভাল হ'ব, বেয়া হোৱাতকৈ বাচি যাব। ৰাইট? চ' বেছি একো কৰিম নকৰোঁ, এনেকৈ থামছ আপ কৰি দিম। ৰাইট?